সুলভ মূল্যৰ দোকানৰ পৰা আপুনি চাউল ক্ৰয় কৰে নেকি? তেন্তে সাৱধান, চাউলৰ নামত বৰ বিহ। সুলভ মূল্যৰ দোকানত ওলাইছে প্লাষ্টিক হটট্ৰিক চাউল, যি চাউল ৰান্ধি খাই অসুস্থ বহু লোক। চৰকাৰখনে দুৰ্নীতি, দালাল ৰাজ আদি অপকৰ্মৰ বিৰুদ্ধে যিমানেই কঠোৰ হৈছে, সিমানেই দুষ্ট চক্ৰসমূহেও অৱলম্বন কৰিছে ন ন কৌশল। দৰিদ্ৰ ৰাজ্যৰ বাবে আগবঢ়োৱা চাউলক লৈ চিণ্ডিকেট। যোৰহাটত তিয়কৰ চৰকাৰী বিতৰণ ব্যৱস্থাৰ চাউলক লৈ আহিছে এই ভয়ানক খবৰটো। গাখীৰখোৱা গাঁও পঞ্চায়তৰ সমবায় সমিতিৰ দোলাকাষৰীয়া এলেকাৰ বলমাজান গোসাঁইকৰ উৎপল বুঢ়াগোহাঁইৰ পৰিয়ালটোৱে গাঁৱৰ সুলভ মূল্যৰ দোকানৰ পৰা চৰকাৰী বিতৰণ ব্যৱস্থাৰ চাউল খোৱাৰ পাছতেই পৰিয়ালটো হ'ব লগা হ'ল চিকিৎসাধীন, কিয়নো সেইসমূহ চাউলৰ লগত সংমিশ্ৰণ হৈ আছিল প্লাষ্টিকৰ দৰে এক বিশেষ ধৰণৰ চাউল। চৰকাৰী বিনামূলীয়া চাউল আৰু আগতেও আমি পাইছো, কিন্তু আগত তেনেকুৱা হোৱা নাছিলে। এয়া প্ৰথম কালি যেতিয়া আনিছে আমি ৰাতি প্ৰথম সাজ খাইছো, আৰু ৰাতি বিশেষকে চোৱা নহয়, আৰু যিহেতু চাউলৰ লগত প্ৰায় একে, সাধাৰণ চাউলখিনিত প্ৰায় একে, গতিকে চোৱা নহ'ল আৰু খালো। খাই পেলাইনি আমি ৰাতি পৰিয়ালৰ সকলোৰে, আৰু এগৰাকী আলহী আছিলে, তেওঁৰো মানে পেটৰ বিষ হৈছে আৰু হজম হোৱা নাই যেন এনেকুৱা গণ্ডগোল কৰি আছে, টোপনিও ভালকৈ নাহিলে। পিছদিনা ৰাতিপুৱা ভাবিছোঁ কিবা এটা কাৰণত হৈছে, কিন্তু পিছদিনা ৰাতিপুৱা পুনৰ যেতিয়া চাউলখিনি আমি সিজাবলৈ লৈছোঁ, মই দেখিছোঁ যে এইখিনিতো বহুত বেলেগ ধৰণৰ চাউল আছে। অলপ চাউলৰ নিচিনাকৈ কটা হৈছে, আকাৰত চাউলতকৈ অকণমান ডাঙৰ আৰু কালাৰৰ পাৰ্থক্য এটা আছে। যি সময়ত ৰাজ্যৰ দৰিদ্ৰ লোকসকলৰ বাবে এনেদৰে বিনামূলীয়াভাৱে চাউল বিতৰণ কৰিছে, সেই সময়তে এইসমূহ চাউল বিতৰণৰ নামত দৰিদ্ৰ হিতাধিকাৰীৰ মাজত বৰ বিহ বিলাইছে একাংশ দুষ্কৃতিকাৰীয়ে। মই বিশেষ নাজানো যে ইয়াত যি আহিছে বস্তাৰ ভিতৰত, সেইটোহে মই বিক্ৰী কৰিছোঁ। চাউলটো ক'ৰ পৰা আনে? মই যোৰহাট ৱাৰ্ড নম্বৰ ওৱানৰ পৰা আনো। ৱাৰ্ড নম্বৰ ওৱান মানে দোকানখনৰ নাম ৰাজু আগৰৱালা। ৰাজু আগৰৱালা, হয়। এতিয়া প্ৰশ্ন হ'ল, ৰাজ্যৰ ব্যাকুম যোগান বিভাগটোৱে নাকি লগাব পাৰিবনে দুৰ্নীতিগ্ৰস্ত বিষয়াক? টিয়কৰ পৰা সঞ্জীৱন বৰঠাকুৰৰ প্ৰতিবেদন, ঈশান নিউজ।